Hey guys, welcome back to my channel. Aji amar nobui amar mati yar pora ekdom hei tractor khon thokar loike yar ruoni rui ase habi khon thokar loike amar mati ase kintu ebar kheti kora nohol aji botor to bohut dhuniya korise agor du dinon nisna kora hole ruboi noile heten sage kintu aji botor to bohut dhuniya sobe ruiu bhal pabo আজি ভিডিওটো চাই আপোনালোক নিশ্চয় ভাল লাগিব আজি দিনটোত কি কৰি যাম আৰু নভুই কাৰণে কি আমি ৰেডি কৰিছো তাকো আপোনালোক দেখুৱাম সেকাৰণে ভিডিওটো লাষ্টলৈকে চাব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো যদি চাই ভাল পায় তেনেহলে লাইক কৰি দিব শেয়ার কৰি দিব পঠাৰলে নিবলে তামুল কাটিছে তামুল পেকিং কৰি দিছো পথাৰলৈ লৈ যাব এতিয়া আৰু এয়া খানা দি পঠিয়াইছো জলপান চাহ তামোল এয়া পথাৰত খাবলৈ ৰঙালাও চয়াবিন আলু বনাইছো এয়া আমাৰ আয়োজন আৰম্ভ হৈছে আৰু এয়া জাতিলাও কাটিছো জাতিলা আৰু মাছ বনাবলৈ আজি খানাটো জুইত বনোৱা হ'ব জুই বনালে খাই বহুত ধুনীয়া লাগে বহুত সোৱাদ হয় খাবলৈ এয়া ৰঙালাও বকলি পচলা আৰু জলকীয়া ভাজি হ'ব পচলাত মাছকণীও দি দিলে বহুত ধুনীয়া হ'ব খাবলৈ পচলা ৰঙালাও বকলি আৰু পুটৰ চাটনি দাইলটো মিক্স দাইল বনোৱা হৈছে ৰহৰ দাইল মচুৰ দাইল মগু দাইল মাটি দাইল চব মিক্স কৰি বনোৱা হৈছে এয়া এতিয়া সকলোবোৰে খাবলৈ আৰম্ভ কৰিছে আৰু গৰমত চবে পকাতে বহি খাবলৈ আৰম্ভ কৰিছে
ভোকতে খানাখিনি ফটো মাৰিবলৈ বা ভিডিঅ' কৰিবলৈ পাহৰি থাকিলোঁ। এইখিনি পিছত মই এতিয়া ভিডিঅ' কৰি আপোনালোকক দেখাইছোঁ। মাছ আৰু জাতিলাও আঞ্জা, মাংস, মাছৰ কণী, পচলা আৰু জাতিলাও বাকলি, আৰু এয়া বুটৰ চাটনি, দাইলখিনি থাকিয়ে গ'ল। আজি ভিডিঅ'টো চাই যদি ভাল লাগিল আপোনালোকে লাইক কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব।